जाबू अम्मा जाबू নবী অনুষ্ঠানত আহি আচলতে আমি বৰ অভিভূত হৈছোঁ। জেনেৰেল শিক্ষিতৰ লগে লগে আমাৰ যিটো ইছলামিক শিক্ষা, এই শিক্ষাটো যে সমানে দুইটা ইয়াত চলাই নিছে, তাৰ কাৰণে মোৰ তৰফৰ পৰা প্ৰিন্সিপাল মহোদয়ক, শিক্ষকবৃন্দক মই চেলুট দিবৰ মন গৈছে। কাৰণ আমাৰ ল'ৰা ছোৱালী যেতিয়া জেনেৰেল শিক্ষিত শিক্ষিত হ'ব, লগতে দিনী শিক্ষাটো থাকিব, তাত ডক্টৰ ইঞ্জিনিয়াৰ হোৱাত কোনো বাধা নাই, 100% ইয়াত সহজ হ'ব, ডক্টৰ ইঞ্জিনিয়াৰ হ'বই, এইটো আমি কামনা কৰিছোঁ। আজি ছিয়াত্তৰ নবী অনুষ্ঠান অংশগ্ৰহণ কৰি নিজকে আজি বহুত গৌৰৱ অনুভৱ কৰিছোঁ যে মানুহে ভাবে যে মাদ্ৰাছাত পঢ়িলে ল'ৰা ছোৱালীবিলাক সাধাৰণতে মূল্য এটা হয়, তেওঁলোকে একো কেউ ব্ৰেইনত একো নাথাকে। আজি দিনযোৰা কাৰ্যসূচী যিখিনি প্ৰগ্ৰেম আমি দেখিলোঁ, নিশ্চয় আপোনালোকেও কিছু দেখিছে যে যেনেকৈ নেকি আৰবী ইংলিছ তেওঁলোকে একে সমানে লৈ গৈছে, আৰবীলৈ কৈছে, ইংলিছ কৈছে, আকৌ হিন্দীটো কৈছে, তিনিটা ভাষা একেলগে গৈছে, তাত তিনিটাৰ ভিতৰত এটাতো কোনো কম বেছি পৰিমাণে নহয়, তেওঁলোকে একুৱেল তেওঁলোকে কৈ গৈ আছে। গতিকে তেওঁলোকে যেতিয়া তিনিটা ভাষা একেলগে শিকি যাব, আৰু এওঁলোকৰ যিটো চেলিব্ৰিটি আমি দেখিলোঁ, তেওঁলোকৰ এক্টিভিটি যিটো, তেওঁলোকৰ ডক্টৰ ইঞ্জিনিয়াৰ হোৱাত কোনো ধৰণৰ হেংগাৰ হ'ব নোৱাৰে। তেওঁলোকে এটা ভাল ডক্টৰ হ'ব পাৰিব, ভাল ইঞ্জিনিয়াৰ হ'ব পাৰিব, বা তেওঁ এজন ভাল আলিমো হ'ব পাৰিব, তাত কোনো ধৰণৰ সন্দেহ নাই। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত।